এইখিনি মাছৰ মাথা দেই বহুত ডাঙৰ হয়, অকল মাথাটোৱে ইমান ডাঙৰ চাই লওক, এটা এটা মাথাই ইমান চাট, এইখিনি গোটেই মাছে আছে। ইয়াতকৈ ডাঙৰ ডাঙৰ মাছ হয় এইটোনে, সৰু মাছ আৰু এইটো বৰশী লাগি আহিছে, বৰশী লাগি এই এইডাল ৰছী উঠা হয়। হাই চাউল বনাম, এই চাউল বেলচাখনৰ চাউল বুলি কয়, বেলচাখনৰ এইটো মিউজিক মাছ নিগলো আইচ দিয়ে এটা মাছে ইমান ডাঙৰ উঠাইতো নি শুনিলাক ঘৰ চাই থাকিবি, কি কি বাৰু কি বুলি ক'ব, মাছ বুলি ক'ব জানো, সাগৰ জীৱ জন্তুনে, পানীটো দোষাল লাগে থাকে ন, তো অকলে থাকিবই নোৱে, মোবাইল পানী সোমাই গৈছেগৈ কেমেৰাত, ইয়াত গা ধুব হৈছে চুইমিং পুললৈকে চা, এটা নাম আছে ইমান ডাঙৰ, সেই যে মালিকনী পুৰা লেবেল চুটা থাকে আমাৰ এই ৰান্ধনী আৰু। তো বন্ধুসকল, ভিডিঅ' দিয়া ল'ৰাটো মই হয়, আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব সকলো কৰিব, আৰু মই আপোনালোকৰ মাজত মানে কি এনেকুৱা ভিডিঅ' দিবলৈ চেষ্টা কৰি যাম, আৰু বহুত কামৰ মাজত আপোনালোকৰ মাজত ভিডিঅ' দিছোঁ, আৰু বহুত দিন ভিডিঅ' দিয়া নাছিলোঁ, আৰু যদি ভাল পায় প্লিজ এটা শ্বেয়াৰ আৰু এটা লাইক এটা কমেণ্ট প্লিজ জৰুৰী দিব। আজিলৈ ভিডিঅ'টো বাই বাই, আৰু নেক্সট টাইম বহুত ভাল ভিডিঅ' দিবলৈ চেষ্টা কৰিম নে কি।